অগ্নিকন্যা অগ্নিকন্যা আজি ভাল নাটকখনৰ সামৰণি পৰিব, সুন্দৰ সুন্দৰ সংলাপ কিছুমানৰ সামৰণি পৰিব, সেইকাৰণে দুখ লাগিছে। আপুনি এপেকেট নিমখ কিনিব 5 টকীয়া, গোটেই বছৰটো আপুনি ব্ৰেকফাষ্ট কৰিব পাৰিব। আপুনি নিমখকণ এনেকৈ লৈ পেলাই জিভাৰ এবাৰ দি দিব, যথেষ্ট সংখ্যক লেলাৱতী জমা, বুজাব নোৱাৰা দুখ। নমস্কাৰ আৰু আপোনালোক সকলোকে জনাইছোঁ স্বাগতম এণ্টাৰটেইনমেণ্ট উইথ ৰাজু ইউটিউব চেনেল দিলে মানে আছোঁ বৰ্তমান আবাহনৰ গ্ৰীণ ৰুমত আছোঁ আৰু আজি আমাৰ লাষ্ট অগ্নিকন্যা এইফালে মানে ব্লগ বনোৱা আৰম্ভ কৰি দিছে। ত' মই আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মই মোৰ চেনেলত গ্ৰীণ ৰুমৰ ভিডিঅ' তেনেকৈ দিয়া হোৱা নাই আজিলে, কিন্তু আজি যিহেতু আমাৰ অগ্নিকন্যা এখন লাষ্টৰ কাৰণে হেৰি হৈ আছে, প্ৰদৰ্শিত হৈ আছে, সেইকাৰণে আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ গ্ৰীণ ৰুমৰ পৰিৱেশ। আচলতে সঁচাই নমা জাৰ্ণিৰ পিছত আজি যেন এক মানে তাৰ উশাহ, যিটো উশাহত বহু দুখ, বহু সুখ, বহু মানে বহুত কিবা কিবি আৱেগ জড়িত হৈ আছে। বহু বহু নহয় আজি আমি তাকে আজি আমি এইবোৰ ৰাজনীতি ভাষাটি একো বুজি নাপাওঁ দীপাং, বুজি নাপাওঁ জানা, ই বহু বহু খাব পৰা হ'ল যে সেই ডাইলগটো জানা, একো যে জানা বুলি কোৱা যে সঁচা কচম চে বিৰাট ভাল লাগে। মই জিনো বাবু কওঁ এইটো ডাইলগ, মই তাত থাকোঁ নাই সেইটো কৰিলে মানে আছে কৰা নাটিয়া ভিডিঅ' কৰা আছেই মোৰ তাত। পাহৰিছোঁ কাৰণে পাহৰিছোঁ আৰু তোৰ ভিডিঅ'টো আছে মোৰ তাত। ত' গাইজ মানে আজি যিহেতু লাষ্ট, সেইকাৰণে আপোনালোকক মই গ্ৰীণ ৰুমৰ পৰিৱেশ দেখুৱাম বুলি কৈছোঁ যদিও, কিন্তু এইকেইটা মানে কেলকেলনি আপোনালোকক শুনিও হয়তো আমনি পোৱা নাই চাগে। কিন্তু মই আপোনালোকক গীতাঞ্জলি, গীতাঞ্জলি কেনেকুৱা অনুভৱ হৈ আছে? বেয়া লাগি আছে, ঘৰখন পালে বেয়া লাগিব নেকি? মোৰ মানে সেই শালমনা হৈছিলে, তাৰপিছত মানে গাইজ আমি বঢ়িয়াকে ইয়াতে কিনোত ভিডিঅ' কৰি থাকোঁতে এইকেইটা পোৱালি ওলালেহি। কি নাম ধৰিব লাগৰ নাটক চাবা নচোৱা? স্নেহা মুদৈ নাটক চাবা নচোৱা? চাবা চাবা ন, ঠিক আছে। যিহেতু আমাৰ ধনশিক এখন লাষ্ট দৰ্শক এতিয়া অডিয়েঞ্চখিনিক দেখাই দিছোঁ আৰু দিছ ইজ আমাৰ ঋতুপৰ্ণা। ঋতুপৰ্ণা কি ক'বা, কেনেকুৱা কেনেকুৱা ফিলিংছ? বেয়াটো লাগিবই, প্ৰথম আহিছো যেতিয়া এনেও বেয়া লাগিব, যাব মন নাই, নমাহ একেলগে গোটেইখিনি আছো যেতিয়া দুইটা মোবাইলতে কৰিছে কাৰণে বেয়াটোতো লাগিছে, কিন্তু ঘৰত যাম কাৰণে ভালো লাগিছে। এইটো নেকি চোৱা চোৱা ববি চোৱা, একদম ভাল লাগি আছে, লগ পাম ক'ৰবাত, একদম ভাল লাগি আছে, বাটে ঘাটে লগ পালে মাত দিবা, অচিনাকি বুলি আঁতৰি নাযাবা। এই যে মানে লাষ্টৰ 10 ক্লাছ 10ৰ যে বিদায়, আজি এই বিদায় অনুষ্ঠানত উপস্থিত থাকি মোৰ সঁচাই দুখ লাগিছে। আৰু এইটো চুহিয়া ডাংকাটি বুলি ক'লে তাই বেয়া পায় বাৰু, কি হ'ল ঐ, কি হ'ল তোৰ অলপতে সেই মাকৰ ঘৰ পাই আহিছে আৰু এতিয়া মানে আকৌ হাজবেণ্ডৰ ঘৰ ওলাবগে, মানে জয়ন্তজিত পৰাশৰ আহি আছেতো, সেইকাৰণে পুৰা মন আৰু মানে আৰু মানে গাইজ আপোনালোকে হয়তো আমনি পোৱা নাই যদি গোটেইখিনি একেলগে একেলগে দেখা দিছোঁ। বাই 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 বাই, মানে কালি গাইছে আপোনালোকক আকৌ দেখাম, কিন্তু মানে কালি নহয় মই পৰহিলে, কালি কালি নাম নাথাকো মই, তোক পৰহিলে আপোনালোকক গাৰ্লফ্ৰেণ্ডৰ ফোন আহিছে, অৰুণদা ফোন কৰিছে। তো মানে গাইজ ইহঁতে বঢ়িয়াকৈ মোবাইল চোবাইল লৈ আহিছে, মই ইউটিউব চেনেলকে ছাবস্ক্রাইব কৰি দিছোঁ, দিয়া মোবাইলটো দিয়া। চেনেল এণ্টাৰটেইনমেণ্ট উঠি ৰাজু, আৰু গোটেইখিনি ছাবস্ক্ৰাইব কৰিবা দেই। আৰু এইকেইটা তোমাৰ নামটো কৈ দিয়া এবাৰ, দিলে খাবা, পইচা আনিছা, পইচা আনিছা,
এক প্লেট 10 টাকা পায়খ দোকান হে এটা পায়খ খিনি কোন হবো কোছেন তুমি কোন খিনি হবো ওদি কিনু আর দিস ইজ আমার ওন্ডা আজি আমার ওন্ডা অগ্নিগণাত লাজ বড় কারণে মাস্টার হবো বাবা বুকু ভাগি যায় নাইসা বিরাট বু দুখটো আপনা কোন ভাইলে লাগিছে মুখ বুঝাই দেখছো এনেকে এনেকে আহি দুখ তুমি বুঝাব নোৱাৰা দুখ তাৰপিছত কিবা এটা কোৱা দুখ লাগিছে এফালে কিবা হেৰুৱা দুখ এফালে কিবা পোৱাৰ আনন্দও আছে পৰিয়ালটো পাম দিয়া এই যে এতিয়া প্ৰতিখন নাটকৰ প্ৰতিটো সংলাপে যে শেষৰ বাৰৰ কাৰণে কিবা তোমাৰ গোটেই জীৱনটো সেইটো বুজাব নোৱাৰা দুখ এটা ইয়েছ প্ৰত্যেক বছৰে পোৱা যায় কিন্তু মানে প্ৰত্যেক বছৰে দুখটো একেটাই হৈছে নমস্কাৰ চাই কৈছোঁ প্ৰতিটো সংলাপ তোমাৰ এটা এটা বাচ্চা নিচিনা তোমাৰ বক্সিদা আহি পেলাই ওচৰতে বক্সিদা সেই ৰুমটো ক'ত সুধিছে তাতে আপোনালোকৰ তাত তাতে তাতে দিছিলে 5 কিলোমিটাৰ মই কেনেকৈ থাকোঁ বক্সিদা আর দুই আঙুল ষোলো ডেইলি 16 কিলোমিটার ডেইলি মোৰ 1 লিটাৰ তেল 1 লিটাৰ তেল মানে 100 টকা মই 3 দিনৰ মূৰত 100 টকা খৰচ কৰোঁ হেৰি কমে লোক কমে আইডাম বক্সিটা লাজ 3 দিনত 300 টকা মই কেনেকৈ খৰচ কৰোঁ থু খাই ব্ৰেকফাষ্ট কৰে মানে থুৰ খাই বক্সিটা বক্সিটা ৰ'ব বক্সিটা ৰ'ব টেকনিকটো জানা নাজানে আপুনি এপেকেট নিমখ কিনিব 5 টকীয়া গোটেই বছৰটো আপুনি ব্ৰেকফাষ্ট কৰিব পাৰে আপুনি নিমখখন এনেকৈ লৈ পেলাই জিভাৰ এবাৰ দি দিব যথেষ্ট সংখ্যক লেলাৱতী জমা হয় ৰাতিপুৱা খাই দিয়াৰ লগে লগে তাত ভৰিয়ে যায় বক্সিৰ আজি লাজবৰৰ কাৰণে অগ্নিগন্যা আৰু ফোন আহিলে মানে নমস্কাৰ মই নিতুল দিহিঙীয়া নমস্কাৰ ফৰ দ্য লাষ্ট টাইম কিধৰণে সহায় কৰিব পাৰোঁ ফৰ দ্য লাষ্ট টাইম মেকআপৰ ব্যস্ত আহ তুমি বিউটিৰ কাৰণে হেৰি নিউজৰ কিবা বেলেগ মই বৰ্তমান নিউজত কাম কৰি আছোঁ ফকটীয়া নিউজ হয় ঠিক আছে আমাৰ বাবুজনক লগ পালা লৈ আছোঁ তেখেতে মই বনাই আছোঁ তাৰমানে এই বস্তুটো দেখাম এতিয়া বাবু এতিয়া বনি আছে বনি আছে এজন এজন আছে আমাৰ হেৰি আমাৰ গণেশ বাবা হয় নাই এজনে বনাই আছোঁ মই লগত লৈছোঁ পল্লাদক এইটো পলাদ নেকি চাব বোলে ঘূৰি দিয়া পলাদ নহয় এইটো লৈ আছোঁ আনি বনাই আছোঁ সেয়া মহিকাকো গান নাথাকে এইটো আমাৰ হানি পাগলা মহিষাসুৰ আৰু জিনু চিমচিম বড়ো এক মুখমান মেকআপ লগাই লৈছে যে তাই যদি মেকআপ পিনে গুচি গুচাই দিয়া যায় বহুত ধুনীয়া বিউটিফুল গাৰ্ল হৈ যাম এতিয়া মেকআপ ল'লে অলপ মানে দেখিবলৈ মোক বেয়া লাগে কিন্তু মই উইজাৰ্ড মেকআপত নাই মই কথা এটা বেয়া নাপাবা তই মেকআপখিনি যদি গুচিয়াই গুচাই কিনে ওজন কৰি দিয়া যায় আধা কেজিমান ওলাব চাগে ন আধা কেজিমান ওলাব কাৰণ মানে কি দেখিব ধুনীয়া ছোৱালীজনী বেয়া কৰিবলগীয়া হ'লে বহুত কিমান পজিটিভ চোৱাচোন তাই কিমান পজিটিভ তাই কি খবৰ আপোনাৰ খবৰ ভাল ফৰ দ্য লাষ্ট টাইম অগ্নিগন্যা বহুত বহুত ভাল আজি বিদায় দিম অগ্নিগন্যা অগ্নিগন্যা বিদায় দিব আজি আমাৰ মৃণালদা খুব এট্ৰেক্টিভ এজন মানুহ হেল্ল' ফ্ৰেণ্ডছ কৈ দিয়ক এবাৰ হেল্ল' ফ্ৰেণ্ডছ লাগিব তুমি এতিয়া নহয় এতিয়াই ক'ব লাগিব এতিয়া ই গম পোৱা নাই এতিয়া ফুৰি গৈ আছে যেতিয়া থিয়েটাৰ চব ঘূৰা ঘূৰি গৈ সি ঘৰ সোমাবগৈ নহয় এতিয়া কি অনুভৱ কৰিব এতিয়া নহয় এতিয়া সিদিনা ভালকৈ লোৱা নাই মোৰ ভিডিঅ' তোমাক দিয়াই নাই আৰু সেইদিনাখন মই তোমাক কাজিয়া নকৰিব বাৰু আজি লাষ্ট অগ্নিগন্যা বুলি কিবা এটা অগ্নিগন্যা আজি ভাল নাটকখনৰ সামৰণি পৰিব সুন্দৰ সুন্দৰ সংলাপ কিছুমানৰ সামৰণি পৰিব সেইকাৰণে দুখ লাগিছে আৰু নাটকবোৰ ৰৈ যায় এই নৰোৱা নহয় আমি যিহেতু ৰেকৰ্ডিং কৰি থৈ দিওঁ আমাৰ ইউটিউব চেনেলৰ যোগেদি আপোনালোকে দেখিবলৈ পাব তথাপিতো লাইভ অভিনয় কৰা লাইভ চোৱাৰ মজাটো বেলেগ ধৰণৰ হয় এতিয়া সেই অভিনয়টো মিছ কৰিম আৰু আৰু এতিয়া লাষ্ট পেণ্ডেল বুলি মুনবাই মানে পায়স দিছে পূৰা পায়স ধুনীয়া বনাইছে ন সমূহীয়া আশীৰ্বাদ দিছোঁ আপোনালৈ এই এনেকুৱা মানুহ সঁচাকৈ এনেকুৱা হ'ব নালাগে পুৰা টাৰ্গেট বনাইছে আজি কালি পুৰা মৃত্যু গৰম কৰি তাৰমানে হেৰি বা আজি এখন নাটকৰ সামৰণি পৰিব আৰু যিখন নাটক আমাৰ ভাবোঁ এইবছৰ আমাৰতো প্ৰত্যেকখন নাটকেই ভাল প্ৰতিখন নাটকেই আমি খুব
মানে এনজয় কৰি কৰি অভিনয় কৰো আসলে প্ৰত্যেকজন আমাৰ শিল্পী যাকানে সেকে নাটকৰ অডিয়েন্সেও ভাল পায় সো আজি এখন ভাল নাটক সামৰণি কৰিব যিখনত একদম বহুত ইমান ষ্ট্ৰং মেছেজ আছে ইমান ষ্ট্ৰং ষ্ট্ৰং সংলাপ আছে যাকানে আজি এৰিবলৈ খুবেই দুখ লাগিছে এই নাটকখনত মই বাৰু কোনো ধৰণৰ ইউৰোবা ভিলেন যি দেখি থাকে সেইটো নহয় মই বৃদ্ধ কিন্তু বৃদ্ধ হ'লেও কেৰেক্টাৰটো মই ইমান এনজয় বুলি কৰোঁ যাকানে আজি এৰিবলৈ খুব দুখ লাগিব উপায় নাই কিছুমান কেৰেক্টাৰ মানে কিছুমান চৰিত্ৰ মানুহৰ হেয়াত ৰৈ যায় মানে হ'ব পাৰে এইটো আমি যিহেতু চৰিত্ৰাভিনেতা গতিকে আমাৰ কাৰণে কেৰেক্টাৰটো প্ৰতিটো কেৰেক্টাৰেই আমাৰ কাৰণে খুবেই ভাল হয় গতিকে আমি ভালকৈ কৰিবলৈ চেষ্টা কৰোঁ মই খোৱা নাই দেই এটা চৰিত্ৰ সামৰি মাৰিম যিটো চৰিত্ৰত মই বহুত পঢ়ি মানে চৰিত্ৰ অভিনয় কৰি মই ইমানেই ভাল পাওঁ যে আজি মই এটা সামৰণি কৰিছিলোঁ ইমান ষ্ট্ৰং ষ্ট্ৰং সংলাপ আছে ইমান হেৰি আছে সঁচাকৈ এইবছৰ থেংক ইউ ৰিজুদেৱ ফৰ ইমান ধুনীয়া কমেণ্ট আৰু অঞ্জুবা অঞ্জুবাই আজি লাঞ্চ কৰাৰ কাৰণে হেৰি হ'ব ইমান ধুনীয়া নাটকখন আজি জগনিকা পেলাব লাঞ্চ কৰাৰ কাৰণে দুখ লাগিছে কেৰেক্টাৰটো মই বহুত ভাল পাইছিলোঁ মই ভালেই পাওঁ চবেই ভাল পাওঁ মই একো একো বেলেগ নাই বোলে এইটো কেৰেক্টাৰে বেয়া পাইছোঁ বেছি ভাল লাগে মাক চব একদম পেহী মা যি হওক আমাৰ এতিয়া মঞ্জিল দাই মেকআপ চেকআপ কৰিহে আজি মন্তব্য আগবঢ়াব মঞ্জিল না যি দিবলৈ এইজন যে বিপ্লৱী পুত্ৰ হৈছে আপোনাৰ আচ্ছা মই হ'লে বেয়া পেলাই হয় তাৰমানে এইজন যে এইজন আপোনাৰ বিপ্লৱী পুত্ৰ আজি মনোভাৱ মানে কিয় নাই খং কৰে নাপায় ক'ব লাগিব তুমি আজি লাষ্ট ভালকৈ ক'ম দে একচন অ'কে বহি থাকিবা আৰু মঞ্জিলা পুৰা ব্যস্ত বৰ্তমান ব্যস্ত নহয় মই আজৰি হ'লো হ'লা নেকি আমাৰ 2022-23 নাট্যবৰ্ষৰ শেষৰটো পেণ্ডেলৰ প্ৰথমখন নাটক আজি আমি বিদায় দিম লগতে নাটিকাখন প্ৰথমতে নাটিকাখন নাটিকাখন আছে ন পুৰুষৰ গান আৰু নাটক অগ্নিকন্যা বৰ এখন ভাল নাটক আৱাহন থিয়েটাৰে প্ৰত্যেক বছৰে প্ৰথম দিনা নাটকখনত এটা বিশেষত্ব থাকে বিশেষত্ব থাকে আৰু এইবাৰো তাৰ ব্যতিক্ৰম নহয় অগ্নিকন্যা এটা সুস্থ ৰুচিপূৰ্ণ এখন নাটক মানে অৰ্থবহ বাৰ্তা সম্বলিত এখন নাটক যিখন নাটকে যিখন নাটকৰ সংলাপে মানুহৰ মন মগজু চুই যায় সুন্দৰ এটা চৰিত্ৰ মোৰ ভাগত আছিলে আৰু তাক লিখিবলৈ মই সুযোগ পাইছিলোঁ চেষ্টা কৰিছিলোঁ যিখিনি বাৰু ভাল লগা এখন নাটক থেংক ইউ বন্ধুসকল আজি আমাৰ নাটিকাখন লাষ্ট কাৰবাৰৰ কাৰণে প্ৰদৰ্শিত হৈ আছে ন সূৰ্যৰ গান মুম্বা আৰু মঞ্জিল দাই ধুনীয়াকৈ নাটিকাখন কমেণ্টি কৰে কেনেকৈনো কৰে আপোনালোকক দেখুৱাই ভিডিঅ'টোৰ পৰা বিদায় মাগিম তো আপোনালোকে যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু মৰম দিওঁ বুলি আশা কৰিছোঁ তো বাই বাই আপনাদেরকে কন্ট্যাক্ট করে দিব।